এতিয়া কেইদিনমান ধৰি আমাৰ মানে পুৰা টেঙা খাবলৈ মন গৈ আছিল আৰু আমি মুখখন সামৰিব পৰা নাছিলোঁ। সেয়া আজি আমি ওলালোঁ টেঙা খাওঁ বুলি। আৰু গাইছ, এফালে আমাৰ লগত পুৰা এটা অঘটন হৈ গ'ল আৰু আমি বিচনাৰ তলত সোমাই থাকিব লগা হ'ল। ৰ'ব গাইছ, বেলেগ একো হোৱা নাই দেই। আমাক মানে ৰং লগাব আহিছে আৰু আমি যিহেতু টেঙা খামহে, আমাৰ ৰং লগাব মন যোৱা নাই, আমি ইয়াত সোমাই আছোঁ। আৰু গাইছ, এনেদৰে অলপ সময় পাছতে আমি টেঙাকেইটা ধুনীয়াকৈ ধুই মেলি ল'লোঁ আৰু এইফালে ধুনীয়াকৈ সৰুকৈ কাটি ল'লোঁ যাতে ঢেঁকীত খুন্দিবলৈ সহজ হয়। আৰু আনফালে কাটি কুটি হোৱাৰ পিছত আমি ইয়াত ঢেঁকীত খুন্দিবলৈ আহি গ'লোঁ। ৰ'দ পোৱাবৰ কাৰণে মাতিবানো কাক, ওলাই দেখোন আহিলে ৰহতৈৰে যা, লগে লগে